প্ৰিয় দৰ্শকসকল, মোৰ পাকঘৰ আজিৰ বিশেষ হৈছে ভাপত সিজোৱা এটা ৰেচিপি। গতিকে শেষলৈকে চাব। মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু ৰাতিপুৱা সাজত একেবাৰে চিম্পুলকৈ বনাইছিলোঁ। কি কি বনালোঁ আপোনালোকক দেখুৱাম। বৰ বিশেষ নহয়, ঘৰতে লাইশাক কেইজোপামান ৰোৱা হৈছিলে আৰু ইয়াতে আগবোৰ ওলাই আছে। ভাবিলোঁ আপোনালোকক বনাই দেখুৱাম। বহুতে হয়তো খাইছে। ইয়াৰে মই কেইটামান আগ ছিঙি লৈছোঁ। এয়া তাৰপিছত এইখিনি ভালদৰে ধুই ল'ম। একো নাই আৰু, একেবাৰে ছিম্পল। তথাপিও আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। যদি ভাল পায় লাইক এটা কৰি দিব। কেৰাহীখনত এচিকুট মিঠাতেল দিছোঁ আৰু তেলখিনি গৰম হৈ অহাৰ পাছতে পানীৰ পৰা উঠাই মই এনেকৈ লাই পখা বুলি কওঁ আমি লাইশাকৰ আগবোৰ যিবোৰ ফুলি থকা অংশ। গতিকে ইয়াত নিমখ দিম অকণমান সোৱাদমতে আৰু হেতাৰে অকণমান লৰাই দি 5 মিনিটমানৰ পিছতে ধুনীয়াকৈ সিজি যাব। ঢাকোনখন দি ৰাখিম আৰু গেছৰ জুই কম কৰি দিম। এতিয়া মই ঢাকোনখন দি দিছোঁ। আৰু অলপ সময়ৰ পিছত চাওক, ধুনীয়াকৈ সিজিলে। আৰু বহুত বেছি সিজি গ'লে খাই ভাল নালাগে, সেইকাৰণে আধা সিজা হ'লে খাই বেছি ভাল লাগে। বহুতে হয়তো বনাব জানেই। এইখিনি এটা পৰিৱেশন কৰিব পৰা হৈ গ'ল। আৰু এয়া হৈছে গৰম গৰম ভাত, মচুৰ দাইলৰ সৈতে পানীলাও, এয়া মেম জলকীয়া আৰু পোৰা বেঙেনা। কেতিয়াবা এইধৰণে খাই খুবেই ভাল লাগে, সেইকাৰণে মই আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। চাই থাকিব মোৰ চেনেলৰ ভিডিঅ'সমূহ। আজিলৈ আহোঁ, অন্যদিন আহিম এটা সুন্দৰ ভিডিঅ'ৰ সৈতে। কিমান টেষ্টি হয় খাবলৈ যিসকলে খায় তেওঁলোকে জানিব। লাই পোখা ভাপত সিজোৱা মোৰ খুবেই প্ৰিয় হয়। আৰু এয়া হৈছে নিম ফ্ৰাই, মহানিমৰ পাত। প্ৰিয় দৰ্শকসকল, আজিলৈ আহোঁ, অন্যদিন আহিম এটা সুন্দৰ ভিডিঅ'ৰ সৈতে। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।